সেইটো আমাৰ এটা সাফল্য বুলিয়ে ক'ম। আমি এতিয়া আমাৰ এবছৰ 5 বছৰ হৈছে আৰু ভাবিছোঁ আগলৈকে যাতে পূজাভাগ আমি ভালকৈ আগবঢ়াই নিব পাৰোঁ। আৰু এটা কাৰণে আমাৰ খুব ভাল লাগিছে যে আমাৰ যোনখিনি উঠি অহা ল'ৰা ছোৱালী তাহাঁতিও শিকিছে যে আমি পূজাভাগ কেনেকৈ পালন কৰোঁ। আৰু তাৰ বাহিৰেও আপোনালোকে দেখিছে যে আমাক যথেষ্ট বয়োবৃদ্ধ লোকো যথেষ্টখিনিয়ে আমাৰ আছে আৰু আমি মানে আশা কৰিছোঁ যে এনেকৈ সকলোৰে সহায় সহযোগিতা পাওঁ যাতে পূজাভাগ আমি আগলৈ আগবঢ়াই নিব পাৰোঁ। ধন্যবাদ। ধন্যবাদ টিভি ডি এ নিউজ প্লাছ ND24 আৰু প্ৰথম খবৰ আপোনালোকক প্ৰথমে মোৰ দুৰ্গোৎসৱৰ শুভেচ্ছা জনাইছোঁ আৰু আপোনালোকে ইয়াত নিউজ কভাৰ কৰিব অহাৰ কাৰণে আমি অত্যন্ত সুখী। আমাৰ নয়দা দুৰ্গোৎসৱ এছ'চিয়েশ্যন 2017 চনত জন্ম হয়। প্ৰথম অৱস্থাত আমি 5-6 জনমান মানুহে মানে পূজাখন এখন মিটিং কৰি আৰম্ভ কৰিলোঁ আৰু ভগৱতীৰ আশীৰ্বাদত আজি 5 বছৰ আমি পূজা পাতি আহিছোঁ। নাদা তেনেই সৰু আছিল ইনিচিয়েলি, কিন্তু বৰ্তমান নাদা যথেষ্ট ডাঙৰ হৈছে। নয়দাবাসীৰ আকুণ্ঠ মৰম চেনেহ আৰু তেওঁলোকৰ যি সহায় সহযোগ সেইখিনিৰ কাৰণে আজি নাদা এইটো স্থিতিলৈ উপনীত হৈছে। আশা ৰাখিছোঁ ভগৱতীয়ে ভৱিষ্যতে আমাক বল দিব, সাহস দিব যে আমি এই পূজা আৰু ডাঙৰ কৰিব পাৰোঁ। ধন্যবাদ। মই এইখিনিতে আটাইকে দুৰ্গা পূজাৰ সম্ভাষণ জনাইছোঁ। কিন্তু ডাঙৰ কথাটো হ'ল যে আমাৰ এই যিটো নাদাই ইয়াত দুৰ্গা পূজা নয়দাত অনুষ্ঠিত কৰিছে, ইয়াত আটাইতকৈ ডাঙৰ ভাল লগা কথাটো হৈছে যে আমি ইয়াতে যিজনে যিজনৰ লগত কথা পাতিছোঁ আমি অসমীয়াত কথা পাতিছোঁ। আৰু হয়তো এইখনেই দুৰ্গা পূজা য'ত দুৰ্গা পূজাত আমি প্ৰত্যেকে অসমীয়া ভাষাত আমি আদান প্ৰদান কৰিছোঁ। আৰু ইয়াৰ যিটো প্ৰসাদ, এই প্ৰসাদ আমি ইয়াত বুট মাহৰ পৰা আৰম্ভ কৰি আমাৰ অসমৰ যিটো পৰম্পৰা সেই পৰম্পৰাখিনি ব্যাহত ৰাখি পেলাই আমি ইয়াত কাম কাজ কৰিছোঁ। গতিকে আশা কৰিছোঁ যে অহা দিনত আকৌ আমাৰ এই নাদাৰ কাম কাজ সুকলমে আগুৱাই যাব আৰু সমূহ ৰাইজৰ আমি সহায় সহযোগিতা ইয়াতে কামনা কৰিছোঁ। ধন্যবাদ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।